Hello everyone. আমি শিকিম মাইক্ৰ'ছফ্ট অফিচৰ MS Word আৰু MS Wordৰ এই ভিডিঅ'বোৰ আপোনালোকে ষ্টেপ বাই ষ্টেপ চাই থাকিব, তেতিয়া আপোনালোকে ভালদৰে শিকিব পাৰিব। আৰু যদি স্কিপ কৰে তেন্তে আপোনালোকে শিকিব নোৱাৰিব। গতিকে ভিডিঅ'বোৰ খুব কেয়াৰফুলি প্ৰথমৰ পৰা শেষলৈকে চাব। গতিকে MS Word হ'ল মাইক্ৰ'ছফ্ট অফিচৰ সকলোতকৈ বেছি ব্যৱহাৰ কৰা টুলছৰ ভিতৰত এটা টুলছ হয়। আৰু ইয়াৰ জৰিয়তে আমি কি কৰিব পাৰোঁ, মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ডৰ জৰিয়তে আমি যিকোনো ষ্টুডেণ্টৰ টাইপিঙৰ শিক্ষা, ৰিপৰ্ট বনোৱা, অফিচৰ যিকোনো এপ্লিকেশ্যন লিখা বা কাৰোবাৰ কিতাপ লিখিব লগাত থাকিলে এই সকলোবোৰ কাম আমি MS Wordৰ জৰিয়তে কৰিব পাৰোঁ। আৰু MS Wordৰ বহুতো ভাৰ্চন আছে। 2007 আছে, 2010 আছে, 2016 আছে। এই প্ৰত্যেকবোৰ ভাৰ্চনত কিছুমান নতুন নতুন ফিচাৰ্ছ এড কৰি গৈ থাকে। কিন্তু কি হয়, বেছিক ফিচাৰ্ছখিনি একেই থাকে, প্লাছ নতুন নতুন কিছুমান ফিচাৰ্ছ বেলেগকৈ এড কৰে, ইম্প্ৰুভ কৰে। কিন্তু চাব গ'লে আপুনি যেতিয়া ইউজ কৰিব আপোনালোকে, তেতিয়া চাব যে গোটেইকেইটা ভাৰ্চনতে বেছিক ফিচাৰ্ছখিনি একেই থাকে। গতিকে আজি আমি শিকিম এতিয়া মাইক্ৰ'ছফ্ট অফিচৰ পৰিচয় আমি জানিম। তাৰপিছতে আমি মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ড MS Word কেনেকৈ ষ্টাৰ্ট কৰে সেইটো আমি শিকিম। আৰু তাৰপিছত শিকিম তাতে থকা কুইক এক্সেছ টুলবাৰ, ৰিবন, ৰুলাৰ এইবোৰৰ বিষয়ে আমি জানিম। গতিকে এতিয়া আমি ষ্টাৰ্ট কৰোঁ যে মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ড কেনেকৈ ষ্টাৰ্ট কৰে। মাইক্ৰ'ছফ্ট ৱৰ্ড ষ্টাৰ্ট কৰিব হ'লে আপোনালোকে কম্পিউটাৰ স্ক্ৰীণত আহিব লাগিব। কম্পিউটাৰ স্ক্ৰীণত আহি আপোনালোকে ইয়াতে দেখিবলৈ পাব যে ইয়াতে ষ্টাৰ্ট বাটন আছে আৰু ইয়াতে এটা চাৰ্চ বাৰ আছে। আপোনালোকে দুই ধৰণে উলিয়াব পাৰিব। আপোনালোকে যদি ষ্টাৰ্ট বাটনত ক্লিক কৰে, ষ্টাৰ্ট বাটনত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে স্ক্ৰল কৰিব, মাউচৰ স্ক্ৰল বাটনেৰে স্ক্ৰল কৰাৰ পিছত আপোনালোকে দেখিবলৈ পাব যে ইয়াতে MS অফিচ বুলি লিখা আছে। MS অফিচ লিখা আছে, এইটো MS অফিচ দেখিবলৈ পাইছে আপোনালোকে। এই MS অফিচত ক্লিক কৰিলে আপোনালোকে ইয়াতে দেখিবলৈ পাব বহুতকেইটা টুলছ আছে MS অফিচৰ। তাৰ ভিতৰত আমাক লাগে MS Word। তো MS Word আপোনালোকে দেখিবলৈ পাইছে ইয়াতে মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ড। ইয়াতে ক্লিক কৰিলেও MS Word অ'পেন হ'ব। আৰু এটা অপশ্যন আছে, সেইটো হ'ল চাৰ্চ বাৰত যদি আপোনালোকে চাৰ্চ কৰি দিয়ে MS Word বা ৱৰ্ড বুলি চাৰ্চ কৰিলে আহি যাব অট'মেটিক। এতিয়া মই যদি ৱৰ্ড বুলি ইয়াতে চাৰ্চ কৰি দিওঁ, এতিয়া আহি গ'ল। এয়া MS Word 2010 বুলি আহি গৈছে। মই 2010ত আপোনালোকক কৰি দেখুৱাইছোঁ, আপোনালোকে যিকোনো ইউজ কৰিব পাৰে MS Word। গতিকে ইয়াতে মই ক্লিক কৰিলোঁ, ক্লিক কৰাৰ পিছত অ'পেন হ'ব MS Word। MS Word অ'পেন হ'ল। যিহেতু মোৰ মাইক্ৰ'ছফ্ট অফিচ এক্টিভ নহয়, গতিকে সেইকাৰণে মোৰ ইয়াতে দেখুৱাই দিছে যে মাইক্ৰ'ছফ্ট ৱৰ্ড প্ৰডাক্ট এক্টিভেশ্যন ফেইল বুলি দেখুৱাই আছে। একচুৱেলি এইটো মই এক্টিভ হোৱা নাই বাৰু মোৰ মাইক্ৰ'ছফ্ট ৱৰ্ডটো। গতিকে ইয়াতে আপোনালোকে দেখিবলৈ পাইছে যে এইটো আপোনালোকৰ স্ক্ৰীণত আপোনালোকে দেখিবলৈ পাইছে যে ইয়াতে এনেকুৱা এটা পেজ আহিব। গতিকে আজি আমি শিকিম ইয়াৰে প্ৰথমৰ পৰা মই ষ্টাৰ্ট কৰিছোঁ। প্ৰথমতে আপোনালোকে দেখিবলৈ পাব ওপৰত এই ডকুমেণ্ট 1 বুলি লিখা আছে, এইটো হ'ল টাইটেল বাৰ। ইয়াতে আপোনালোকে এই ডকুমেণ্টটো যিটো নাম দিয়ে সেই নামটো এই ইয়াতে ডকুমেণ্ট 1ত দেখুৱাই থাকিব। ঠিক আছে। এতিয়া তাৰ ঠিক লেফ্ট ছাইডত আপোনালোকে দেখিবলৈ পাব এইকেইটা অপশ্যন দেখিবলৈ পাব। এইকেইটা কোৱা হয় কুইক এক্সেছ টুলবাৰ। ইয়াতে আপোনালোকে কি পাব, আনডু পাব, ৰিডু পাব, তাৰপিছতে নতুন যদি আপোনালোকে ডকুমেণ্ট ল'ব বিচাৰে বা ছেভ অপশ্যন পাব। আৰু ইয়াতে আৰু এটা পাব আপোনালোকে, ইয়াতে যদি আপোনালোকে ক্লিক কৰে ইয়াতে আপোনালোকৰ পচন্দ অনুযায়ী যিবোৰ আপোনালোকে কুইক এক্সেছ টুলবাৰত আপোনালোকে বিচাৰে সেইবোৰ আপোনালোকে চিলেক্ট কৰি ল'ব পাৰিব। আপোনালোকে ইমিডিয়েট বা যেতিয়া দৰকাৰ হয় আপোনালোকে ইউজ কৰিব পাৰিব। গতিকে এইখিনিলৈকে হ'ল। তাৰপিছত আপোনালোকে দেখিবলৈ পাব ইয়াতে আৰু এটা লাইন এটা আছে, এইটোক ৰিবন বুলি কয়, ৰিবন। আৰু এই ৰিবনত কেইটামান টেব আছে, যেনে ফাইল টেব আছে, হোম টেব আছে, ইনচাৰ্ট, পেজ লেআউট, ৰেফাৰেঞ্চেছ, মেইলিংছ, ৰিভিউ আৰু ভিউ। এইবোৰ আপোনালোকে ইউজ কৰিব পাৰিব। আমি ষ্টেপ বাই ষ্টেপ এইবোৰ শিকি গৈ থাকিম।
ইয়াৰে ভিতৰত আপোনালোকে ফাইলত ক্লিক কৰিলে ফাইলত ক্লিক কৰিলে আপোনালোকে এইবোৰ অপশ্যন এইবোৰ কাম কৰিব পাৰিব ছেভ কৰিব পাৰিব ছেভ এজ কৰিব পাৰিব যিকোনো ফাইল এটা অপেন কৰিব পাৰিব ক্লোজ কৰিব পাৰিব আপোনালোকে নিউ নতুন ডকুমেণ্ট বনাব পাৰিব প্ৰিণ্ট কৰিব পাৰিব ছেভ বা চেণ্ড কৰিব পাৰিব এইবোৰ অপশ্যন আপোনালোকে ইউজ কৰিব পাৰিব ঠিক তেনেকৈ হোম টেবত আপোনালোকে যোৱাৰ পিছত আপোনালোকে ইয়াতে কিছুমান কি পাব ইয়াতে আপোনালোকে কিছুমান ব্লক পাব আৰু এই ব্লকবোৰ আপোনালোকে দেখিবলৈ পাইছে যেনেকৈ হোমত আছে ক্লিপবোৰ্ড ফন্ট পেৰাগ্ৰাফ ষ্টাইল এইবোৰ ব্লক আৰু এই ব্লকবোৰৰ কিছুমান ফাংচন আছে কিছুমান ফিচাৰ্ছ আছে এইবোৰ আপোনালোকে ইউজ কৰিব পাৰিব ঠিক তেনেকৈ ইনচাৰ্ট টেবত যোৱাৰ পিছতো ইয়াতো কিছুমান ব্লক পাব আপোনালোকে পেজেছ টেবলছ ইলুষ্ট্ৰেশ্যনছ লিংকছ হেডাৰ ফুটাৰ টেক্সট চিম্বলছ এইবোৰ ব্লক আৰু এই ব্লকবোৰৰ প্ৰত্যেকৰে ফিচাৰ্ছ কিছুমান দিয়া আছে এইবোৰ আমি যেতিয়া যিটো প্ৰয়োজন হয় সেইটো আমি ইউজ কৰিব পাৰোঁ ঠিক তেনেকৈ পেজ লেআউট ৰেফাৰেঞ্চেছ মেইলিং এই সকলোবোৰতে আপোনালোকে তেনেকুৱা ব্লক পাব আৰু ফিচাৰ্ছ পাই যাব তাৰপিছত আপোনালোকে দেখিবলৈ পাব যে ইয়াতে ৰুলাৰ আছে এইটো হৰাইজণ্টেল আৰু ভাৰ্টিকেল দুটা ৰুলাৰ দিয়া আছে এইটো এটা দেখিবলৈ পাইছে এই দুটা ৰুলাৰেৰে আপোনালোকে পেজটো মাৰ্জিন আপোনালোকে চেঞ্জ কৰিব পাৰে আপোনালোকৰ পেজ মাৰ্জিন কিমান লাগে সেই হিচাপত আপোনালোকে নিজৰ ইচ্ছামতে আপোনালোকে পেজ মাৰ্জিনটো মিলাই ল'ব পাৰে তাৰপিছত ইয়াতে এটা পাব আপোনালোকে স্ক্ৰল ডাউন পাব এইটো স্ক্ৰল ডাউন বুলি কয় আপোনালোকে পেজটো তল ওপৰ কৰি চাব পাৰিব এইটো দেখিবলৈ পাইছে আপোনালোকে স্ক্ৰল বাৰ বুলি কয় এইটো আপোনালোকে যদি তল ওপৰ কৰে আপোনালোকে পেজটো সেই হিচাপত তল ওপৰ কৰি গৈ থাকিব তাৰ ঠিক তলত আপোনালোকে এইখিনি পাব তলৰ এইবোৰ পাব তলত এইবোৰৰ কি কয় এই তলত ঠিক লেফ্ট ছাইডত এই তিনিটা অপশ্যন আপোনালোকে দেখিবলৈ পাইছে এইখিনি কোৱা হয় ষ্টেটাছ বাৰ বুলি কয় ষ্টেটাছ বাৰত আপোনালোকে কি দেখিবলৈ পাইছে প্ৰথমতে পেজ আপোনালোকে কেইটা পেজ ইউজ কৰিছে সেই পেজটো ইয়াতে দেখুৱাই থাকিব ৱৰ্ড কেইটা ৱৰ্ড আপোনালোকে টাইপ কৰিলে আৰু কি লেংগুৱেজত বা কি ভাষাত আপোনালোকে ইউজ কৰিলে সেইখিনি আপোনালোকে চাই থাকিব পাৰিব সাপোজ মই ধৰি লওক মই ইয়াতে হেল্ল' বুলি টাইপ কৰিলোঁ হেল্ল' ইয়াতে চাওক এটা ৱৰ্ড টাইপ কৰা বুলি দেখুৱাই দিলে ঠিক তেনেকৈ মই স্পেচ দি আৰু এটা ৱৰ্ড লিখোঁ মই হেল্ল' ৱৰ্ল্ড এতিয়া দেখিবলৈ পাইছে যে ইয়াতে আপোনালোকে কি দেখিবলৈ পাইছে যে দুটা ৱৰ্ড মানে টাইপ কৰা হৈছে ইয়াতে ঠিক তেনেকৈ ইংলিছ লেংগুৱেজত কৰা হৈছে গতিকে তাৰপিছত আপোনালোকে এইফালে দেখিবলৈ পাব ৰাইট ছাইডত কিছুমান লেআউট দেখিবলৈ পাব এই লেআউটবোৰ পিছত আমি শিকিম এই লেআউটবোৰ এতিয়া প্ৰয়োজন নাই বাৰু পিছত আমি ষ্টেপ বাই ষ্টেপ আমি এইবোৰ শিকি গৈ থাকিম তাৰপিছত আপোনালোকে ইয়াতে দেখিছে জুম অপশ্যন দেখি পাইছে যে জুম অপশ্যনটোৰে আপোনালোকে কি কৰিব পাৰিব পেজটো সৰু ডাঙৰ কৰি আপোনালোকে চাব পাৰিব দেখিবলৈ পাইছে এই পেজটো আমি সৰু ডাঙৰ কৰি আমি পেজটো চাব পাৰিছোঁ ঠিক আছে গতিকে আমি ইয়াতে কি শিকিলোঁ আমি শিকিলোঁ যে আমি প্ৰথমতে শিকিলোঁ যে টাইটেল বাৰটোৰ বিষয়ে শিকিলোঁ তাৰপিছতে আমি শিকিলোঁ কুইক এক্সেছ টুল বাৰৰ বিষয়ে শিকিলোঁ তাৰপিছতে আমি ৰিবনৰ বিষয়ে শিকিলোঁ ৰিবনৰ কেইটা টেব আছে টেবটোৰ বিষয়ে আমি জানিলোঁ টেবৰ প্ৰত্যেকটো টেবৰ আণ্ডাৰত কিছুমান ব্লক আছে আৰু সেই ব্লকৰ কিছুমান ফিচাৰ্ছ আছে আমি ৰোলাৰৰ বিষয়ে গম পালোঁ তাৰপিছতে আমি ষ্টেটাছ বাৰৰ বিষয়ে গম পালোঁ আৰু লেআউট আৰু জুম ইন জুম আউটৰ বিষয়ে গম পালোঁ আৰু ঠিক ৰাইট ছাইডত ওপৰৰ ৰাইট ছাইডত আপোনালোকে দেখিবলৈ পাব যে মিনিমাইজ অপশ্যন এটা আছে ৰিষ্ট'ৰ ডাউন অপশ্যন এটা আছে আৰু ক্ল'জ বাটনটো আছে আমি এইখিনি ইউজ কৰি আমি MS ৱৰ্ডত আমি কাম কৰিব পাৰোঁ